হেল্ল' ফ্ৰেণ্ডসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আছাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ ফ্ৰেণ্ডসকল এইমাত্ৰ ওলাইছে আটাইতকৈ এটা ডাঙৰ সুখবৰ সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসীৰ বাবে ফ্ৰেণ্ডসকল আপোনালোকে তিনি মাহলৈকে আপুনি যদি যিকোনো ধৰণৰ লোন লৈ থৈ দিছে তেনেহ'লে কিন্তু আপোনালোকে তিনি মাহলৈকে কিন্তু সেই লোনৰ যিটো কিস্তি সেই কিস্তিত আপোনালোকে জমা দিব নালাগে ইয়াতে আপোনালোকৰ সবিশেষ জানিব পাৰিব ইয়াতে চাওক কি কৈছে ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ শক্তিকান্ত দাসৰ সংবাদমেল চাৰি দশমিক চাৰিৰ পৰা চাৰি শতাংশলৈ ৰাস ৰেপৰেট এতিয়া ৰিজাৰ্ভ ৰেপৰেটত তিনি দশমিক পাঁচ শতাংশ সমগ্ৰ বিশ্বই অৰ্থনৈতিক মন্দাৱস্থাৰ দিশে অগ্ৰসৰ হৈছে তাৰপিছত ইয়াতে চাওক কি কৈছে আৰু তিনিমালৈ ঋণৰ ই এম আই পৰিশোধৰ ৰেহাই ই এম আই ৰ ক্ষেত্ৰত দিয়া ৰেহাই বৃদ্ধি পালে ছমালৈ মানে ফ্ৰেণ্ডসকলে ইয়াতে কি কৈছে ই এম আই মানেই হ'ল কিস্তি আপুনি যিকোনো ধৰণৰ লোন লৈ নথক কিয় আপুনি কিন্তু তিনিমালৈকে এই কৃষ্টিত টকা জমা নিদিলেও হ'ব তাৰপিছত এটা চাওক দুহেজাৰ বিশ একৈছ বৰ্ষৰ মাজত জি ডি বিৰ বিকাশ হ'ব নিগেটিভ দ্বিতীয় পৰ্যায়ৰ বিকাশ দ্ৰুত হোৱাৰ আশা মাৰ্চ মাহত কেপিটেল গুডছৰ উৎপাদন চৌত্ৰিছ শতাংশ ৰাস আৰু ফ্ৰেণ্ডসকলে ইয়াৰ মেইন যিটো টপিক বা মেইন যিটো পইণ্ট সেইটো হ'ল যে আপোনালোকে যিকোনো ধৰণৰ বেংকৰ পৰা লোন লৈ নথক কিয় আপুনি বন্দয়ন বহক অন্য যিকোনো বেংক হওক কিয় আপুনি কিন্তু এই লোনৰ টকাটো যিটো কিস্তি বুলি কোৱা হয় সেই কৃষ্টি টকা আপোনালোকে তিনি মাহলৈকে নিদিলেও হ'ব কিন্তু ইয়াতে আপোনালোকে এটা গুৰুত্বপূৰ্ণ কথা মন কৰিব যে ইয়াতে কিন্তু আপোনালোকে জাষ্ট তিনিমাহলৈকে নিদিলেও হ'ব বুলি কৈছে এনেকুৱা নহয় যে আপোনালোকে ডাইৰেক্ট দিবই নালাগে বা এই টকাখিনি আপোনাক মাফ কৰি দিয়া হৈছে এনেকুৱা নহয় জাষ্ট আপোনালোকে তিনিমাহ নিদিলে তাৰ পিছৰ পৰা কিন্তু আপোনালোকে এই টকাখিনি দি দিব লাগিব অৰ্থাৎ আপোনালোকে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি নিচিনা কিন্তু এই টকাখিনি পিছত হ'লেও দিবই লাগিব মুঠতে আপোনালোকে তিনিমাহ ৰেহাই পাব তাৰপিছৰ পৰা আকৌ দিব লাগিব ত' ফ্ৰেণ্ডসকল আশা কৰোঁ এই খবৰটো পাই আপোনালোকে ভাল পাইছে আৰু কিমানো ভাল পাব তো ভিডিঅ'টো ভাল ফালে লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব